हेलो फ्रेंड्स, वेलकम टू माय चैनल। आज वीडियो तो डिस्कस करूँ 20 मोस्ट इम्पोर्टेंट जीके क्वेश्चंस, जीके टा आसाम एडमिनिस्ट्रेटिव स्टाफ कॉलेज जूनियर असिस्टेंट एग्जामिनेशन 2018 आ क्वेश्चन पेपर खाना पीडीएफ लिंक तो डेस्क्रिप्शन बॉक्स दिया आसे, आपन लोगे डाउनलोड कर पारे। सो लेट्स स्टार्ट। क्वेश्चन नम्बर वन आसे, हुईच रिवर ओरिजिनेट्स एट अमरकंटक? कृष्णा, गोदावरी, नर्मदा, महानदी। करेक्ट आंसर तो आसे नर्मदा। क्वेश्चन नम्बर टू, हुईच डे इज सेलिब्रेटेड एज वर्ल्ड एनवायरमेंट डे केतिया पालन करा होय? 5th जून, 8th जून, 5th अप्रिल, 21st अप्रिल। करेक्ट आंसर तो हैछे 5th जून। क्वेश्चन नंबर थ्री, द पीएच ऑफ लेमन इज एक्सपेक्टेड टू बी, नेमोर पीएच ऑफ वैल्यू किमान होय? इक्वल टू 7, नथिंग कैन बी प्रेडिक्टेड मोर देन 7, लेस देन 7। जीहेतु नेमोत साइट्रिक एसिड आसे, गति के एसिडर पीएच ऑफ वैल्यू सदा 7 कम है। सो शुद्ध उत्तर तो हम लेस देन 7, और जो बेसिक है तेंते हले मोर देन 7 है, और न्यूट्रल हले पीएच ऑफ वैल्यू सदा 7 माने इक्वल टू 7 है। क्वेश्चन नम्बर फोर, बराहमिहिर कौन आसिल? एन एस्ट्रोनॉट, ए स्पेस शटल, ए पावर स्टेशन, एन एंशिएंट एस्ट्रोनॉमर। करेक्ट आंसर तो हैछे ऑप्शन डी। আৰু বৰামিহিৰে লিখা এখন ইম্পৰ্টেণ্ট বুক হৈছে, মোষ্ট ইম্পৰ্টেণ্ট বুক, বৃহৎ সংহিতা। কুৱেশ্যন নম্বৰ ফাইভ, ৱাইডেনিং অফ এ ৰিভাৰ ভেলি টেক্স প্লেচ ডিউ টু? কৰোজন, লেটাৰেল ইৰোজন, কৰাজিয়ন, হাইড্ৰলিক একশ্যন। কাৰেক্ট এনচাৰটো হৈছে লেটাৰেল ইৰোজন। কুৱেশ্যন নম্বৰ ছিক্স, হুইচ অফ দ্য ফলোয়িং চাৰ্ভিচেছ ইজ নট প্ৰভাইডেড বাই দ্য পোষ্ট the offices of in India? Sale of stamps, issuance of demand drafts, life insurance cover, savings bank scheme. Shuddha uttar tu hoise issuance of demand drafts, karan demand drafts can be issued by bank. Question number 7, who was admired as tempestuous Hindu in 1893 in the World Parliament of Religious in Chicago? Options are स्वामी दयानंद सरस्वती, रवींद्रनाथ टैगोर, गौतम बुद्ध, स्वामी विवेकानंद। 1893 चिकागोत हुआ वर्ल्ड पार्लियामेंट अफ रिलिजियन स्वामी विवेकानंद अंशग्रहण करिसिले, आरो ए अनुष्ठान तो 11 सेप्टेम्बर टू 16 सेप्टेम्बर 1893 भितरत होइसिले, आरो हे अनुष्ठानत স্বামী বিবেকানন্দ ইন্ট্রোডিউস হিন্দুইজম এট দ্য ওপেনিং সেশন অফ দ্য পার্লিয়ামেন্ট অন 11 সেপ্টেম্বর। কুয়েশন নম্বর এইট, দ্য ইন্ডিয়ান ন্যাশনাল কংগ্রেস পাস্ট কোয়েট ইন্ডিয়া রেজলিউশন এট? ওয়ার্ধা সেশন 1942, বম্বে সেশন 1942, ত্রিপুরা সেশন 1939, রামগড় সেশন 1940। শুদ্ধ উত্তরটি হয়েছে ওয়ার্ধা সেশন 1942, আর কোয়েট ইন্ডিয়া রেজলিউশন was passed on 8 August 1942. Question number 9, Subhash Chandra Bose became the supreme commander of Indian National Army in 1932, 1935, 1943, 1945. Shuddha uttar tu hoise 1943. Question number 10, which part of the constitution of India deals with special provision to SC, ST, OBC and Anglo-Indian? অপশ্যন কেইটা হৈছে, পাৰ্ট 16, আৰ্টিকল 332, 342, পাৰ্ট 6, আৰ্টিকল 152 টু 237, পাৰ্ট 18, আৰ্টিকল 352 টু 360, পাৰ্ট 14 এ, আৰ্টিকল 323 এ টু 323 বি। শুদ্ধ উত্তৰটো হৈছে পাৰ্ট 16, আৰ্টিকল 332, 342। কুৱেশ্যন নম্বৰ 11, The states of Manipur, Tripura and Meghalaya were formed in? Manipur, Tripura and Meghalaya kete form hosil? 1972, 1975, 1976, 1977. Correct answer to hai se 1972. Question number 12, development expenditure of the central government does not include? Option kete hol, defense expenditure, expenditure on economic services, expenditure on social and community services, grant to states. শুদ্ধ উত্তৰটো হৈছে ডিফেন্স এক্সপেণ্ডিচাৰ, যিহেতু ডিফেন্স এক্সপেণ্ডিচাৰ ইজ ইউজ অনলি ফৰ ছেফটি এণ্ড ছিকিউৰিটি অফ দ্য কাণ্ট্ৰি।
क्वेश्चन नंबर 13, आईसीआईसीआई इज द नेम ऑफ केमिकल इंडस्ट्री, ब्यूरो, कॉर्पोरेशन, फाइनेंशियल इंस्टीट्यूशन। शुद्ध उत्तर तो হৈছে অপশন ডি ফাইনেন্সিয়াল ইনস্টিটিউশন। আইসিআইসিআই এটা ব্যাংক হয় আৰু ইয়াৰ হেডকোয়ার্টার হৈছে মুম্বাই। আপাটানিস আর দ্য ট্রাইবস ফাউন্ড ইন, আপাটানিস ট্রাইব কত পোৱা যায়? হিমাচল প্রদেশ, নাগালেণ্ড, সিকিম, অরুণাচল প্রদেশ। শুদ্ধ উত্তরটো হৈছে অরুণাচল প্রদেশ। কোয়েশ্চন নম্বর 15, দ্য ইন্ডিয়ান স্টেট নোন এজ গার্ডেন স্পাইস ইজ, কোনখন ভারতীয় রাজ্যক গার্ডেন স্পাইস বুলি জানা যায়? কর্ণাটক, ওয়েস্ট বেঙ্গল, কেরালা, সিকিম। শুদ্ধ উত্তরটো হৈছে কেরালা। কোয়েশ্চন নম্বর 16, হুয়েন আলেকজান্ডার দ্য গ্রেট ইনভেডেড ইন্ডিয়া, দ্য ডাইনেস্টি হুইচ ওয়াজ রুলিং ওভার এন্টায়ার নর্থ ইন্ডিয়া ওয়াজ। যেতিয়া আলেকজান্ডার দ্য গ্রেট ভারত আক্রমণ করেছিল তেতিয়া নর্থ ইন্ডিয়াত কোন বংশৰ ৰজাৰ ৰাজত্ব আছিলে? গুপ্তা ডাইনেস্টি, মৌর্য ডাইনেস্টি, শাক্য ডাইনেস্টি, নন্দা ডাইনেস্টি। শুদ্ধ উত্তরটো হৈছে নন্দা ডাইনেস্টি, আৰু সেই সময়ত নন্দা ডাইনেস্টিৰ ৰজা আছিলে ধনানন্দা। কোয়েশ্চন নম্বৰ 17, দ্য ইণ্ডিয়ান ৰুলাৰ হু স্পোক ডাইৰেক্টলি টু দ্য পিপল থ্ৰু হিজ ইনস্ক্ৰিপশ্যন ৱাজ, অশোকা দ্য গ্ৰেট, চন্দ্ৰগুপ্ত মৌৰ্য, সমুদ্ৰগুপ্ত এণ্ড আকবৰ। শুদ্ধ উত্তৰটো হৈছে অশোকা দ্য গ্ৰেট। দ্য ট্ৰী হুই চেঞ্চ ডাউন ৰোজ ফ্ৰম ইটছ ব্ৰাঞ্চেছ টু দ্য চইল ইজ নোন এজ, কৰেক্ট এনচাৰটো হৈছে বানিয়ান ট্ৰী। কুৱেশ্যন নম্বৰ 19, ইলেক্ট্ৰিক বাল্ব ফিলামেণ্ট ইজ মেড আপ অফ কপাৰ, এলুমিনিয়াম, লেড, টাংষ্টেন। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, টাংষ্টেন। কুৱেশ্যন নম্বৰ 20, ইট ইজ ইজিয়াৰ টু ৰোল এ ষ্টন আপ এ শ্লপিং ৰোড দেন টু লিফ্ট ইট ভাৰ্টিকেল আপাৰ্চ বিকজ, অপশ্যন ডিটো হৈছে কাৰেক্ট এনচাৰ। বিকজ ৱৰ্ক ডান ইন ৰোলিং এ ষ্টন ইজ লেছ দেন ইন লিফ্টিং ইট, হোৱাইল এ ষ্টন ইজ লিফ্টিং ভাৰ্টিকেলি দ্য ৱৰ্ক ইজ ডান এগেইনষ্ট ইটছ ৱেইট। চ' আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এণ্ড ডোণ্ট ফৰগেট টু প্ৰেছ দ্য বেল আইকন। থেংক ইউ।